চেনাঙে গা ধুই আহিলে আৰু এতিয়া তাইক বোলে কয় কাৰণে আমি শুনিও ভাল পাওঁ যে এনেকৈ থৈ দিছো কিছুদিনৰ পিছত এনেও শুদ্ধকে কব এইফালে চাই পেলাই কোৱা দে হা এইবাৰ ললে কাজল অকণমান বেকা হল নেকি নাই হোৱা ধুনীয়া লাগিছে দেই শুন গুড মৰ্ণিং ৰাইজ অকল এয়া কটা কটাৰ পৰা আমাৰ ভিডিঅ' আৰম্ভ কৰিছো বৈষ্ণৱ বেদায়ো গা ধুলে ধুনীয়া দেখিছে ঐ বেয়া দেখিব তেতিয়া আন চোৱাচোন ভণ্টীয়ে কেনেকৈ কান্দিছে তুমি নেকান্দিবা দেই দাদা যে এইকাৰণে বুজি পায় আৰু নাতি থাকিলে এনেকৈ হাতী হ'ব লাগে ঘোঁৰা হ'ব লাগে ঘোঁৰা হাতী হৈ এনেকৈ আমি যাম আৰু ন অ কি কৈছে পকা চুলি আকৌ হৈছে সৰু সৰুকৈ কাঢ়িব নালাগে বুলি কয় কিন্তু মোক কাঢ়ি দিলে ভালো পাওঁ নহয় সেইকাৰণে মুনক আজি কুতৰি কুতৰি এয়া চুলি ওঘৰলৈ আছো দুই এডালকে আৰু আজি মনটো অকণো অকণ বেয়াও লাগিছে আজি বোলে আমাৰ বেটী চাবগৈ হয়নে মনু তোমাৰ লগটো নাইকিয়া হ'ব আকৌ মই স্কুল যাম আৰু তুমি অকলে অকলে থাকিবা কণমানিক লৈ পেলাই মা চেংডাঙৰ বেয়া লাগিব হয় নে নাই বৈষ্ণৱ দাদা যামগৈ কৈছে যে শুন বিচাৰিব নহয় আজি বিচাৰিব খুব বিচাৰিব সিও বিচাৰিব ঘৰলৈ গৈ অঁ আছে আছে বহিছে নহয় ডাঙৰ হলে চুলি উভালি দিবা কৃষ্ণ এতিয়া খোৱা দৈয়ে ভাত খাইছে দৈ আৰু এইফালে গুড় শুন মই ন তুমি দেউতাৰ লগত খালিবা দেই দেউতাক ভাত বনাই দিবা ধুনীয়াকে চাহ দিবা মই অকণমান কিবা কাম এটা আছে কৰি আহোঁগৈ দেই দা ইফালে যাম ইজনীয়ে খুৱাই থাকিব সিফালে যাম সিজনীয়ে খুৱাই থাকিব এইবিলাকেই কাম এসাঁজত খাই আকৌ এসাঁজ আৰম্ভ কৰিব হৈয়ে যায় হয়নে অকণমানি পেট ইমানকণ খোৱা আৰু শেষ হৈ যায় আৰু হয়নে অঁ সেইটোৱে কথা আকৌ এইটোৱে খাবা হ'ব দৈয়ে খাবা আকৌ গৰু গাখীৰ দৈ ধুনীয়া দৈ কথাবোৰ শুনিবলৈ মন নাযায় নেকি এখনতে গৈ নাথাকিব বুলি কৈছোঁ চোৱাচোন মায়ে নুশুনে মা মা মোৰ ছোৱালী মই বিকি পাব তাইক কথা ক'লে নুশুনিলে মানে এ ৰান্ধিছোঁ এতিয়াৰ কাৰণে নহয় ৰাতিৰ কাৰণে আমি এতিয়া আইমনুত থ'বলৈ যাম আৰু আমাৰ বাবলু দেউতাক ঘৰত থাকিব বাটৰত কি উৎপাত জানিছেই নহওক গোটেইবোৰ যাব নোৱাৰি তাৰপিছত আমিতো এসাঁজ খাই মেলি আজৰি হ'লোঁ এইকেইটা আইমনু আহিলে খাম এনেকৈ বুলি ভাবি আছিলোঁ আৰু তাইৰ লগতে খোৱাৰ কথা আছিলে চেৱৈ পেকেট গতিকে এইকেইটা আই মানুহ এতিয়া শুনা পূজাখনে খাওঁ চাহ একাপ কাক তুমি থাকি যোৱা তুমি থাকি যোৱা এইটো ল'বা লোৱা তোমাৰ পাপাটো ঠগিলে জোঁৱাই আহিম বুলি কৈছিলে কিন্তু কি ক'ব এতিয়া আহিব নোৱাৰে গতিকে তাই সেইকাৰণে চাই কৰিম নহ'লে আৰু দুদিনমান থাকিলেহেঁতেন আমিও আশা কৰি আছিলোঁ আৰু জোঁৱাই আহিবহি বহুত দিন অহা নাই তেওঁ উপায় নাই কি কৰিব কামৰ পৰা একদম উপায় নাইকিয়া হৈ গৈছে সেইফালে দাইল পাতিছোঁ দাইল উতলি আছে ইয়াত আছে বন্ধাকবি আলু ডাঙৰ ডাঙৰকৈ দিছোঁ তেনেকৈ ভাজি অকণমান ধনিয়া দি দিম দাইলত আৰু এই মাছকেইটা ফ্ৰাই কৰিবলৈ লৈছোঁ ছোৱালী যাবগৈ গতিকে দেউতাকৰো এয়া কি কি দিওঁ কি নিদিওঁ নিজৰ বাৰীৰ পৰা কি কি বান্ধিছে তেওঁহে জানে আৰু দেই বনাইছোঁ আদা দিয়া চাহ আদাখিনি দি লৈছোঁ পানীখিনি উতলিব তাৰপিছতে চাহপাত দিম আৰু কথাবিলাক যে কৈ থাকোঁতে কেতিয়াবা ভুল হয় চাওক আমি আহিলে খাম বুলি ৰৈ থকা নাছিলোঁ তাই অহাৰ কাৰণে আনিছিলো আজি দুদিনৰ আগত আনিছিলোঁহে বনোৱা হোৱা নাছিলে আজি বনালো আৰু এতিয়া খাম আৰু কালাৰটো এনেকুৱা কিয় জানে মই ইয়াত দিছোঁ গুৰ চেনি নাই দিয়া অলপমান ঘিউ দি ভাজিছোঁ গুৰ দিছোঁ যাতে চবেই খাব পাৰে অকণমানিকেইটাইও খাব পাৰে কোনকেইটা আমাৰ কমকেইটা আমাৰ কমকেইটা দেখিছা শুন মানুহ তোমাৰ মায়ে আমাক কমকেইটা দিছো সঁচাকে আমাৰ কমটি কেইটা কাঁহৰ বাতিতে দি দিছো আৰু একদম জলপান খোৱা নিচিনাকে চেৱৈ কাঁহৰ বাতিত চেৱৈ এই ঘৰৰ মানুহৰ কাৰণে কিনো বাতি উলিয়াই থাকিব কওকচোন মই এইকাৰণে কাঁহৰ বাতিতে বিচনাখনত একদম নিজে উঠি গৈছে নহয় খুব চিঞৰিছো মই মানুহ চাই চাইছো দেখা মানে এইডোখৰ <ciumps> <satult> কিন্তু ভাবিলোঁ এই আগতে ইস্ত্ৰি কৰি আছো নহ'ব চাগৈ একো জ্বলি গ'ল নহয় এতিয়া এনেকৈ গামোচাখন লৈ লৈছোঁ গামোচাখন লোৱাৰ বৰ এটা কাৰণ আছে আপোনালোকক জনাম কাৰণটো আৰু আমি আজি যাবগৈ বহুত বেছি বেয়া লাগিছে ঘৰৰ মানুহখিনি সদায় এনেকৈ থাকোঁ কিন্তু সিহঁতি আছিলে যে ইমানেই ঘৰখন গমগমীয়া হৈ আছিলে তথাপি আপোনালোকৰ পৰা যিখিনি মৰম স্নেহ পাইছোঁ আমি সদায় কৃতজ্ঞ আমিটো কৈছে আপোনালোকে ইমান বেছি ধুনীয়া ধুনীয়া মন্তব্যৰে উপচাই পেলাইছে যে সঁচাকৈ আমি কেতিয়াবা আৱেগিক হৈ যাওঁ গোটেইখিনি আমি কেতিয়াবা এইবিলাক কথা পাতি থাকোঁ বা যে কি নাহক এতিয়া আমি যাবলৈ ওলালোঁ গোটেই ভিডিঅ'টো চাই থাকিব আৰু আজি ভিডিঅ'টোতো আপোনালোকে বহুত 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 কমেণ্ট দিব কমেণ্টত মৰমেৰে উপচাই দিবা এইজনী ছোৱালী এপা যাবগৈ নহয় আমাৰ বেয়াও লাগি যে আইমনীয়ে সদায় যোৱাৰ সময়ত এনেকৈ সেৱা লয় সেইখিনি সময়তে মোৰ ইমান বেছি দুখ লাগে মোৰ দৰে চাগে আপোনালোকৰো দুখ লাগে ন যিসকলে নিজে ছোৱালীৰ মাক দেউতাক হৈছে গমটো পায়েই ছোৱালী এজনী ঘৰত থকাৰ পিছত যেতিয়া গুচি যায় কেনেকুৱা বেয়া লাগে এই যে নিজৰ ছোৱালীজনী এঘৰলৈ উলিয়াই দিলোঁ এই কথাটোৱে কেতিয়াবা ভাবোঁ এনেকৈতো মুনকো মই আমাৰ বোৱাৰী কৰি আনিছোঁ সেইকাৰণেই কওঁ সকলো ছোৱালী একেই মাকৰ ঘৰত থাকিলে ছোৱালী হয় আৰু এখন ঘৰলৈ যেতিয়া ওলাই যায় তেতিয়া বোৱাৰী হয় আহি একদম বেটীহঁতৰ ঘৰ পদূলিমুখ পালোঁহি বেগে চেগে এতিয়া নমাই পেলাই থৈ পেলাই আমি যাম ইয়াত নুসোমাও এতিয়া সোমালে দেৰি হ'ব যে আমি আকৌ বেলেগ এফালে যাম এইটো এইটো সিহঁতৰ নেকি আমো অ এইকেইটাই ন অ বেলেগ নাই নহয় হৈ গ'ল এইটো ন এইটো হৈছে আমাৰ বেটীহঁতৰ ঘৰ সোমাওঁ নহয় আৰু এইকণ বস্তু খাবলৈ সোমাওঁ দেখুৱাই দিয়া অকণমান কি নোখোৱা হে কি নোখোৱা বোবা ইমান ধুনীয়া হৈছে বোবাকো দেখাই দিবা বোবা বোবা ইমান ধুনীয়া ভাল তোমাৰ তুমি গলগৈ কৰা আকৌ সোধাচোন ধুনীয়াকে অই আই কোৱা ভাল নে কেলে আঙুলি খাইছা কোৱা আকৌ ভালনে তাই ভালনে বুলি কলে মানে ভাল বুলি কয় নেকি আই সোধা আই ভালনে এনেকে সোধা যিমানেই আপোনজন হওক আপুনি যিমানেই মৰম ভালপোৱা দিয়ক ভগৱানে যেতিয়া লৈ যাব হয় নহয় তেওঁৰ ওচৰলৈ লৈ যাবই এয়াই বাস্তৱ সত্য জন্ম বিবাহ মৃত্যু একেবাৰে চিৰন্তন সত্য যিটো আপুনি মই একেবাৰে ৰুধিব নোৱাৰোঁ ঘৰৰে সন্মুখৰ ককাইদেউ এজন ঢুকালে আজি শ্ৰাদ্ধ তেখেতৰ আত্মাৰ সদগতি কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালে এই টিগলিজনী দেখিছেনে মোক আহি পেলাই সুধিছে আপুনি বাৰু ভিডিঅ' বনায় নেকি এই যে চিনি পাই পেলাই কেনেকৈ দৌৰ মাৰি আহি মাতিছে আজি ইমান বতৰটো বেয়া শ্ৰাদ্ধ অনুষ্ঠিত হৈ গল কৈছো নহয় শেষ হৈছে আৰু বহুত ডাঙৰকে বৰষুণ বৰষুণৰ মাজতে আমিও আহি ঘৰ পালোহি ঘৰ পালোহি ইমান বেছি বৰষুণ ইমানেই বতৰ বেয়া কৰিছে আহি পাই বহুত বেয়াও লাগিছে খালানে খালো খাই ইমান কান্দিছে বোলে সি বৈষ্ণৱেটাই বোলে বেলেগ খান্দিছে বুলি কৈছে আমনে ফোন কৰিছিলে এতিয়া ভিডিঅ'টোৰ পৰা মিলাই লৈ দিওঁ আপোনালোক সকলো ভালে কৌশলে থাকক সদায় মৰম দিয়া দৰে মৰম দিব আজিলি বাই বাই দে